কথাটো যে আপোনালোকৰ সন্মুখত মই কবলগা হৈছে এটো এটা দুৰ্ভাগ্যজনক কথা। এইখিনি কথা আসলে মই এনেকৈ ৰাজহুৱা এটা প্লেটফৰ্মত কবলৈ আহিব বিচৰা নাছিলোঁ, কিন্তু আপোনালোক যেতিয়া আহিছে আৰু সুধিছে মোক ইয়াত কিয় মই আহিছোঁ, সেইকাৰণে কবলগা হৈছে যে কিছুমান পাৰিবাৰিক অশান্তিৰ কাৰণে আসলে মই ডিভৰ্চ ফাইল কৰিছোঁ আৰু দুটা ডেট হৈ গ'ল আমাৰ। তেখেতৰ লগত কিছুমান বস্তু আমাৰ নিমিলা হৈ আহিলে, যিবোৰ কাৰণ মই আজি ৰাজহুৱা কৰিব বিচৰা নাই, মোৰ বিবেকে এইটো কোৱা নাই। মোৰ ছোৱালীজনীয়ে তেওঁৰ লগত থাকিব একেবাৰে নোখোজে, তেওঁৰ লগত কথাও পাতিব নিবিচাৰে বা তাইৰ লগত তেওঁৰ লগত যাবও নিবিচাৰে। গতিকে তাইক এটা অন্ততঃ তাই বিচৰা এটা ভাল পৰিৱেশত তাই ডাঙৰ হওক সেইটো ভাবিয়ে মই যি পদক্ষেপ লৈছোঁ, তাইৰ যেনেকৈ বিচাৰিছে মই তেনেকৈ কাম কৰি গৈছোঁ। আৰু সেই হিচাপেই ডিভৰ্চ ফাইল কৰাৰ পিছত আজি আমাৰ ছেকেণ্ড ডে আছিলে, ফাৰ্ষ্ট ডে কাউন্সিলিঙত আমাক তেওঁলোকে মিউচুৱেল কৰাৰ পৰামৰ্শ দিছিল। আজি কথা বতৰাবিলাক হ'ল, তেখেতে মানে ছোৱালীয়ে যে যাব নিবিচাৰে সেইটো তেওঁ এগ্ৰি কৰিছে, মানি লৈছে, যদি তাই নিবিচাৰে তেতিয়াহ'লে তেওঁলোক লোকৰ এইখিনি মানি লৈছে। ডিভৰ্চ বিচাৰিছোঁ সেইটোও তেওঁ এগ্ৰি কৰিছে, প্ৰথমে তেওঁ কৈছিলে ডিভৰ্চ তেওঁ নিবিচাৰে, কিন্তু পিছত তেওঁ এগ্ৰি কৰি লৈছে যে ডিভৰ্চ তেওঁ ঠিক আছে মানি ল'ব, ছোৱালী তেওঁৰ ওচৰত নাযায় সেইটোও মানি লৈছে। কিন্তু মই ছোৱালীৰ কাৰণে অকণমান তাইৰ কাৰণে মোৰ কাৰণে একো নালাগে, তাইৰ কাৰণে যিহেতু মই এটা অকণমান মেইনটেনেঞ্চ এটা বিচাৰিছোঁ। আৰু তেওঁৰ আজিৰ তাৰিখত যিহেতু তেওঁৰ তিনিটা ফ্লেট আছে, হাউচিঙৰ ঘৰ এটা আছে, সেইটো বাদ দিও তিনিটা ফ্লেট তেওঁ আছে। আৰু মাটিখিনি যদিও মই লৈছিলোঁ কিন্তু তেওঁৰ নামটো আছিলে, যুটীয়াভাৱে ৰাখিছিলোঁ, মই ৰাখিছিলোঁ, মই পাৰ্চনেল লোন লৈ যদিও লৈছিলোঁ। এতিয়া মই তেওঁক এটা এপিল কৰিছিলোঁ যে মাটিখিনি যিখিনি মই তেওঁৰ নামত ৰাখিছিলোঁ সেইখন ছোৱালীৰ নামত তেওঁ দিয়ক, তেওঁৰ নামটো মই ৰাখিব খুজিছিলোঁ, তেওঁৰ নাম ৰাখিছিলোঁ আৰু এতিয়া ছোৱালীৰ বিচাৰিছোঁ, সেইটো তেওঁ মাতি লৈছে। কিন্তু তেওঁ মেইনটেনেঞ্চ আৰু তেওঁ তিনিটা ফ্লেটৰ যিকোনো আমাৰ নিউ গুৱাহাটীৰ এটা ফ্লেটটো আচলতে দুটা আছে, তাত দুটা ফ্লেটৰ এটা ছোৱালীজনীৰ নামত বিচাৰিছোঁ। এতিয়া সেইকেইটা যদি তেওঁ অহা ডেটত মানি লয় তেতিয়াহ'লে হয়তো মিউচুৱেলি গোটেই কথাখিনি হৈ যাব, আৰু কি হয় সেইটো সময়ত দেখা যাব। কিন্তু ডিভৰ্চটো তেওঁ মানি লৈছে আৰু ছোৱালীৰ ক্ষেত্ৰতো তেওঁ যে যাব তাই যাব নিবিচাৰে তাইৰ অপিনিয়নটোক তেওঁ ৰেচপেক্ট কৰিছে, তেওঁ একো নকৰে। আৰু এতিয়া ইতিমধ্যেতো আমাৰ এবছৰ আজি তিনিমাহে হৈ গ'ল, এই তিনিমাহটো তেওঁৰ ছোৱালীৰ কাৰণে কোনোদিন এটা তেওঁ চিপছ এটাও পঠিওৱা নাই, তেওঁৰ জন্মদিন বিহু গৈছে কোনোদিন ফ্ৰক এটাও পঠিওৱা নাই, একো যোগাযোগো নাই তাইৰ লগত, বা তাইৰ লগত একো কেতিয়াও দিয়াও নাই, ছোৱালীৰ লগত একোৱে যোগাযোগ নাই। সেইখিনিয়ে তেনেকৈ চলি যাব বুলি তেওঁ মানি লৈছে। গতিকে মই মহামান্য আদালতৰ ওপৰত বাকীখিনি ভৰসা কৰিছোঁ, মোক নহয়, মই যিখিনি পাব লগা আছিল হেৰুৱাব লগা আছিল মোৰ হৈ গ'ল, হেৰুৱালোঁ আৰু যি পালোঁ। প্ৰথম কথা দুৰ্ভাগ্য এইখিনি কথা বাহিৰলৈ আহিব লগাটো, কিন্তু মই ঈশ্বৰখিনি বিচাৰিম যে মোৰ ছোৱালীজনীয়ে অন্ততঃ মুনিয়ে ন্যায় পাওক, সেইটোৱে বিচাৰিম। হয় মানে প্ৰথম কথাটো হ'ল যে মই যেতিয়া তেওঁৰ লগত বিয়া হৈ আহিছিলোঁ তেওঁৰ তেতিয়া এখন পেচন বাইক আছিল আৰু তেওঁ 8000 টকা দৰমহা আছিলে। আজিৰ ডেটত তেওঁৰ ফৰ্চুনাৰ গাড়ীৰ পৰা ধৰি ফ্লেটৰ পৰা ধৰি তেওঁৰ কি আছে কি নাই, আজিৰ ডেটত তেওঁ অসমৰ কাৰণে এখন সমাজ শ্ৰদ্ধাৰ ব্যক্তি, ময়ো শ্ৰদ্ধা কৰোঁ তেওঁ। গতিকে মই যিটো গছপুলি ৰুইছিলোঁ গজালিৰ পৰা পানী দি মাটি দি সাৰ দি মই ফুল ফল চব লাগি যেতিয়া এতিয়া ভৰি পৰিছে সেইখিনি সময়ত মই এৰি গুচি আহিছোঁ, সেই ফুল ফল মই ভোগ কৰিবলৈ থকা নাই, মই কিন্তু পুলিটো গোটেই প্ৰতিপাল কৰি ডাঙৰ কৰিলোঁ। গতিকে এইখিনি মুহূৰ্তত মই যে এজনী মাইকী মানুহে এজনী ছোৱালী লৈ আঁতৰি আহিবৰ কাৰণে কিমান কষ্ট পালে কৰিব পাৰে মই ভাবোঁ যে অসমৰ মানুহে সেইটো উপলব্ধি কৰিব পাৰিব। আৰু গোটেই মই যি কৰিছোঁ মুনিৰ মত লৈ কৰিছোঁ, তাই নিবিচাৰে তেওঁৰ লগত থাকিব সেইকাৰণে কৰিছোঁ। আৰু তাৰ মই ভাবোঁ যে মাক দেউতাকক কাজিয়া দেখি ডাঙৰ হোৱাতকৈ তাই কোনোবা এজন নাই বুলিয়ে ভাবি লওক, নাই বুলি ভাবি লৈয়ে যদি তাই চলিব পাৰে তাই তেতিয়া চলক, কিন্তু মোৰ ফালৰ পৰা তাইক মই কোনোদিন কোৱা নাই, তাইক মই দুৱাৰখন সদায় খুলি ৰাখিছোঁ, তাই যিদিনাই ইচ্ছা দেউতাকৰ ওচৰত যাব পাৰিব কথা পাতিব পাৰিব মই তাইক সেইটো খোলা ৰাখিছোঁ, তাই যেতিয়াই মন যায়। কিন্তু তাই যেতিয়ালৈকে নিবিচাৰে মই তেতিয়ালৈকে তাইক জোৰ নকৰোঁ, মই চেষ্টা কৰিম তাইক মানুহ কৰিম।